মই ইতিমধ্যে এটা কথা উল্লেখ কৰিবলৈ খেদ 2004 চনৰ কথা তেতিয়া 2004 চনত এখন আসনি গ্ৰহণ কৰা ৰাজ্য চৰকাৰে এখন আসনি গ্ৰহণ কৰিছিল যিখন আসনিৰ নাম হৈছে ৰাজীৱ গান্ধী কম্পিউটাৰ সাক্ষৰতা অভিযান আৰু এই আসনিখনৰ জৰিয়তে ৰাজ্যৰ বিভিন্ন জিলা জিলাই কম্পিউটাৰ শিক্ষকসকলক নিযুক্তি দিছিল অৰ্থাৎ 19টা বছৰ পাৰ হ'ল আজি 19টা বছৰ পাৰ হোৱাৰ পিছতো তেওঁলোকে আসলে তেওঁলোকৰ চাকৰি আজিলৈকে নিয়মীয়াকৰণ নহ'ল তেওঁলোকে 60 বছৰলৈ তেওঁলোকৰ বয়স 60 বছৰলৈকে তেওঁলোকে চাকৰি কৰিব বিচাৰিছে সেই কথাও ৰাজ্য চৰকাৰক অৱগত কৰিছিল বা ৰাজ্য চৰকাৰৰ সৈতে তেওঁলোকে আলোচনা কৰিছিল কিন্তু ৰাজ্য চৰকাৰে তেওঁলোকক প্ৰতিশ্ৰুতি দিছিল কিন্তু ৰাজ্য চৰকাৰে সেই প্ৰতিশ্ৰুতি আজিলৈকে পালন নকৰিলে যাৰ ফলত কেইদিনমান পূৰ্বে তেওঁলোকক এতিয়া 2023 চন তাৰপিছত 2026 চনলৈকে তেওঁলোকক চাকৰি আচলতে কৰি থকাৰ এখন আচলতে তেওঁলোকক নটিচ দিছে যিখন নটিচৰ অনুসৰি তেওঁলোকৰ 2023 চনৰ পৰা অৰ্থাৎ বৰ্তমান তেওঁলোকৰ চাকৰি কৰি আছে আৰু 2026 চনৰ 31 মাৰ্চলৈকে তেওঁলোকৰ চাকৰি বৃদ্ধি কৰিছে আৰু তেওঁলোকৰ বিভিন্ন সমস্যা আছে তেওঁলোকে 14,000 টকা দৰমহা পায় কিন্তু তেওঁলোকক অন্যান্য বাকী অন্যান্য শিক্ষকসকলৰ দৰে তেওঁলোকক খটুৱা হয় ইলেকশ্যন ডিউটিৰ পৰা আদি কৰি বিভিন্ন কাম কাজত তেওঁলোকক খটুৱা হয় ছাত্ৰ ছাত্ৰীসকলক ফৰ্ম ফিল আপৰ পৰা আদি কৰি বিভিন্ন তেওঁলোকক বাকী যিসকল শিক্ষক শিক্ষয়িত্ৰী যিসকল কাম কৰে সেই কামসমূহ আচলতে এই কম্পিউটাৰ শিক্ষকসকলক কৰিবলৈ দিয়া হয় কিন্তু তেওঁলোকৰ দৰমহা তেওঁলোকৰ যথেষ্ট কম মাত্ৰ তেওঁলোকে 14,000 টকা দৰমহা পায় তেওঁলোকৰ দৰমহা বৃদ্ধি তেওঁলোকৰ দাবী আছে তাৰ সমান্তৰালভাৱে তেওঁলোকৰ মূল যিটো দাবী সেইটো দাবী হৈছে তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ কৰিব লাগিব তেওঁ অৰ্থাৎ তেওঁলোকে 60 বছৰলৈকে তেওঁলোকে চাকৰি তেওঁলোকৰ বৃদ্ধি কৰিব লাগিব তেওঁলোকে সেই কথা উল্লেখ কৰিছে আৰু আমি পোনে পোনে তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম আমি কিছু মন্তব্য ল'ম আপোনাৰ সৈতে আপোনালোকৰ যিটো দাবী সেই দাবীটো দীৰ্ঘদিনীয়া আপোনালোকে 19 বছৰ চাকৰি কৰিলে আপোনালোকে দাবী কৰিছে যে আপুনি 60 বছৰ তেওঁলোকে আপুনি চাকৰি কৰিব বিচাৰে বা আপোনালোকৰ চাকৰি নিয়মীয়াকৰণ কৰিব লাগে কিন্তু আজিকো প্ৰতি চৰকাৰখনে আপোনালোকৰ চাকৰি নিয়মীয়াকৰণ নকৰিলে এই ক্ষেত্ৰত কি ক'ব আৰু আজিৰ দিনটোত আপোনালোকে পুনৰ প্ৰতিবাদত বহিব লগা হৈছে চাওক আমাৰ হ'ল মানে কি আমাৰ শিক্ষা বিভাগত আমি দীঘলীয়া দিন ধৰি আমি এটাই দাবী জনাই আছিলোঁ যে আমাৰ যিটো সমস্যা স্থায়ী সমাধান আমাক লাগে আমি প্ৰত্যেকবাৰে এনেকৈ প্ৰতিবাদ কৰিব লাগে চৰকাৰে আমাক প্ৰত্যেকবাৰে প্ৰতাৰণা কৰি আছে তো আমি বিচাৰিছিলোঁ যে আমাৰ যিটো সমস্যা আৰু যিটো ভিজন ডকুমেণ্টটো তেওঁলোকে উল্লেখ কৰিছে যে আমাৰ যিটো সমস্যা আমাৰ যি মানে অভিযোগ এই অভিযোগটোক তেওঁলোকে টপ প্ৰায়ৰিটিত তেওঁলোকে সমাধান কৰিম বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল কিন্তু সেই প্ৰতিশ্ৰুতি ভিজন ডকুমেণ্টৰ প্ৰতিশ্ৰুতিয়ে হৈ ৰ'ল আজি শিক্ষা বিভাগে মুখ্যমন্ত্ৰীৰ অজ্ঞাতে নটিফিকেশ্যন ওলাই দিছে আমাৰ চাকৰিৰ ম্যাদ অন্য আৰু 3 বছৰ আগবঢ়াই দিছে আমি 3 বছৰ ম্যাদ বৃদ্ধিৰ কাৰণে আমি যুঁজি থকা নাছিলোঁ ইমান দিনে আজি আপোনালোকে জানে এই মূল্য বৃদ্ধিৰ সময়ত আজি কম্পিউটাৰ শিক্ষকক যিমানখিনি পাৰিতোষিক দি আছে সেইখিনিৰে পৰিয়ালটো ঘৰখন চলিব নোৱাৰে আজি শিক্ষাৰ কথা আছে আমাৰ ল'ৰা ছোৱালীৰ শিক্ষাৰ কথা আছে আমাৰ মা দেউতাৰ চিকিৎসাৰ কথা আছে যদি মুখ্যমন্ত্ৰীয়ে যদি ভাবে যে তেওঁৰ পৰিয়ালে ইমানখিনি পইচা চলিব পাৰে তেনেহ'লে আমাৰ ক'ব লগা একো কথা নাই যদি শিক্ষামন্ত্ৰীয়ে যদি ভাবে ইমানখিনি পাৰিতোষিকত এখন পৰিয়াল চলে আমাৰ ক'ব লগা একো কথা নাই তেওঁলোকে যদি নোৱাৰে অন্য বাকীবিলাক টিচাৰে যদি নোৱাৰে আমি কেনেকৈ পাৰিম সেই কথাটো তেওঁলোকে এবাৰ বিবেচনা কৰি চাব লাগে লগতে আমি আৰু এটা কথা ক'ম যে আমি এই কম্পিউটাৰ শিক্ষকসকলে বিভাগৰ যিমান কাম আছে স্কুলৰ হওক IAS অফিচৰ কাম হওক ইলেকশ্যনৰ কাম হওক চব কামবিলাকত আমাক নিয়োগ কৰে আমি নিয়াৰিকৈ সেইবিলাক কাম কৰোঁ যদি আমি সেইবিলাক কাম কৰিব পাৰোঁ আমি যদি তাৰ কাৰণে যোগ্য তেনেহ'লে আমাৰ চাকৰিটো নিয়মীয়াকৰণ নকৰাৰ কাৰণ কি তেওঁলোকে আমাক কিয় তেনেহ'লে আমাক আৰোপীমতে দৰমহা নিদিয়ে আজি শিক্ষা ক্ষেত্ৰত তেওঁলোকে নিয়মীয়াকৰণ কৰিছে আমাৰ কম্পিউটাৰ শিক্ষকসকলকো কৈছে যে মানে উপস্থিতি বাধ্যতামূলক কৰিব লাগে য'ত নেকি আমাক কোৱা হৈছে পাৰ্ট টাইম আমাক এপইণ্টমেণ্ট দি থৈ দিছে গতিকে বিভাগৰে কথাবিলাক স্ববিৰোধী কথা হয় একফালে আমাক পাৰ্ট টাইম এপইণ্টমেণ্ট দিব আনফালে আমাক নিয়মীয়া ৰাতিপুৱা 9 বজাৰ পৰা 3 বজালৈকে আমি বিদ্যালয়ত থাকিব লাগিব আৰু আমাৰ কম্পিউটাৰ ছাবজেক্ট পঢ়োৱাৰ উপৰিও বিদ্যালয়ৰ অন্য ছাবজেক্টবিলাক আপোনালোকে যদি প্ৰত্যেকখন বিদ্যালয়ত যদি যায় সংবাদ মাধ্যমে যদি যায় তেনেহ'লে দেখা পাব প্ৰত্যেকখন বিদ্যালয়ত তাৰমানে আমাৰ শিক্ষকবিলাকে ৰুটিন হিচাপত নিয়মীয়া ক্লাছ কৰে অন্য বিষয়ত কম্পিউটাৰ ছাবজেক্টৰ কথাটো বেলেগে যোৱা 2014 চনৰ পৰা আমাৰ শিক্ষকসকলে ইলেক্টিভ ছাবজেক্ট হিচাপে কম্পিউটাৰ পঢ়াই আছে আপোনালোকে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট চাওক ভাৰ্নাকুলাৰ যিবিলাক অসমীয়া মাধ্যমৰ স্কুলত যিবিলাক ষ্টুডেণ্টে ইলেক্টিভ ছাবজেক্ট লৈছে সেইবিলাকক আমি পঢ়োৱা ষ্টুডেণ্ট হয় তেওঁলোকে যদি খুব খেতিৰে লেটাৰসহ যদি নাম্বাৰ পাইছে আমি পঢ়োৱাৰ কাৰণে পাইছে আমি ক'ত ব্যৰ্থ হৈছোঁ শিক্ষা বিভাগে সেইটো আমাক স্পষ্ট কৰিব লাগে আৰু এটা কথা আমি অসমৰ ৰাইজক আপোনালোকৰ মাধ্যমেদি জনাব বিচাৰিছোঁ শিক্ষামন্ত্ৰীক যেতিয়াই আমি লগ কৰোঁ তেওঁলোকে কয় যে বিশেষকৈ শিক্ষামন্ত্ৰী মহোদয়ে কয় যে তোমালোকে বেয়া জেগাত সোমালা তোমালোকে জংগলত সোমালা তোমালোকে এই চাকৰিটো কৰিব নালাগিছিল আজি আপোনালোকৰ জৰিয়তে শিক্ষামন্ত্ৰীক এটা প্ৰশ্ন কৰিব বিচাৰিছিল আপোনালোকে এই জংগলৰ সৃষ্টি কিয় কৰিলে এই বেয়া ঠাইটো সৃষ্টি শিক্ষা বিভাগত কিয় কৰিলে যদি আপোনালোকে নিজে বিভাগৰ মন্ত্ৰী হৈ যদি কম্পিউটাৰ শিক্ষা ডিজিটেল ইণ্ডিয়াক যদি বেয়া বুলি ক'ব বিচাৰে জংগল বুলি ক'ব বিচাৰে তেনে আপোনালোকে কিহৰ ডিজিটেল ইণ্ডিয়াৰ প্ৰতিষ্ঠা কৰিব বিচাৰি আছে আমি এইটো প্ৰশ্ন কৰিব বিচাৰিছোঁ গতিকে অৱশেষত আমি এটাই কথা বিচাৰিম যে মুখ্যমন্ত্ৰী
মন্ত্রীর অজ্ঞাতে শিক্ষা বিভাগে যোৱা 17 সেপ্টেম্বর সেইদিনা রবিবার সেইদিনা নোটিফিকেশন উলাই কেনে তেওঁলোকে আমার চাকরির মেয়াদ বৃদ্ধি করে পেলাইছে। গতিকে আমি মুখ্যমন্ত্রীর হস্তক্ষেপ বিচারিছো এই ক্ষেত্রত। আমাক আলোচনার লগে মাতক, কম্পিউটার শিক্ষকসকলক আমাক লগ নিদিয়ার কারণ কি আমি জানিব বিচারিছো। শিক্ষামন্ত্রী আমাক অকল আমাক বুলি নহয় শিক্ষক সমাজখনকে তুচ্ছাতাচ্ছিল্য করে আছে। তেখেতের নিজের অধ্যয়ন নাই, বিভাগ কেনেকা চলি আছে তেখেতে নাজানে। আমার তেখেতে কিছুদিন আগতে কৈছিল যে কম্পিউটার সাবজেক্টটু বিভাগতে নাই, যত নাকি ইলেকট্রিক সাবজেক্ট আমি পড়াই আছো। কম্পিউটার সাব প্রত্যেক স্কুলত কম্পিউটার ল্যাব আছে, ডিএসসির আন্ডারত আমাক অ্যাপয়েন্টমেন্ট দিছে। তিনি তরফিয়া ভেরিফিকেশন মতে আমার সম্পূর্ণ সার্টিফিকেট চাই কেনে আমাক অ্যাপয়েন্টমেন্ট দিছে। ইয়াতো কোনো ধরনের বিসঙ্গতি হওয়া নাই, তেওঁলোকে নিকাভাবে নিযুক্তি দিছে আমাক। তেনহলে আমাক নিয়মীয়াকরণ নকরার মানে কারণটি কি আমি জানিব বিচারিছো। আর আজির এই দিনটি আমি কলা দিবস হিসাবে আমি প্রতিষ্ঠা করব বিচারিছো, যেহেতু আমি সকলে কলা বেশ পরিধান করে কলা পোশাক পিন্ধি কেনে আজি প্রতিবাদ সাব্যস্ত করি। নিশ্চয়ই আসলে তেওঁলোকৰ যে দাবি তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁলোকৰ প্রথম দাবিটি হৈছে তেওঁলোকৰ চাকরি নিয়মীয়াকরণ করব লাগিব। কিন্তু তেওঁলোকে যেটা দরমহা পায় মই ইতিমধ্যে উল্লেখ কৰিছো, সেই দরমহাৰে তেওঁলোকে অন্যান্য বাকী সকল ছাত্র বাকীসকল শিক্ষকৰ সৈতে তেওঁলোকে সমানে সমানে কাম করব লাগে। তারপরে তেওঁলোকৰ দরমহা বৃদ্ধি নহয়, তারপরে তেওঁলোকৰ চাকরি কিমান দিনলৈকে আছে তেওঁলোকে নাজানে। অর্থাৎ তেওঁলোকে 60 বছৰলৈকে তেওঁলোকে চাকরি কৰাটো বিচাৰিছে আৰু শিক্ষকসকল আছে আৰু তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাক কাষলৈ আহিছো, আপোনালোকৰ ৰাজ্যজুৰি কিমান গৰাকী শিক্ষক আছে কম্পিউটাৰ শিক্ষক? 1324 আছে বৰ্তমান, প্ৰায় বিদ্যালয়ত আছে আমাৰ এতিয়া। আপোনালোকে যথেষ্ট কষ্ট করে, বাকী শিক্ষকসকলৰ দৰে কষ্ট করে, আপোনালোকে বিভিন্ন কাম কাজও করে, তারপরও আসলে আপোনালোকৰ চাকরি কিয় নিয়মীয়া করা নহল তার সম্বন্ধে আপোনালোকৰ কথা সরকার আজিলৈকে কিয় নুশুনিলে বুলি ভাবে? হয়, আমি ৰাতিপুৱা 9টা বজাৰ আগতে যাওঁ, চাৰে 3টাৰ পিছত আমি থাকোঁ, চাৰে 3টাৰ পিছলৈকে থাকোঁ, আমি কাম কৰোঁ। আনকি বেলেগ শিক্ষকসকলতো আমি বেছি কাম কৰোঁ, বেছি সময় থাকোঁ, আনকি ৰাতিলৈকে কাম কৰিব লগা হয় কেতিয়াবা। কাৰণ কিয়, ৰাতিপুৱা এটা অৰ্ডাৰ দিয়ে যে 4টা বজাৰ আগত মানে ছাবমিট কৰিব লাগে ডাটা, কিন্তু আমি সেইখিনি সময় 4টা বজাৰ আগে আগে ছাবমিট কৰিব লগা হয়। মানে বেলেগতকৈ বেছি কাম কৰি আছোঁ আমি বৰ্তমানলৈকে, কিন্তু তথাপিতো মানে আমাৰ শিক্ষাভাৱে কিয় মানে আমাক ইমান মানে কম দৰমহা, মাত্ৰ 14,000 টকা। আপনাদের ভাবি চক যে ঘর চলাব পায় নাকি? নিজের নিজের অসুখের কথা আছে, বেমার আজারের কথা আছে, ঘরের মানুষের মা দেউতার বেমার আজারের কথা আছে। আমি মানে কি মেডিকেলত যাব ভয় করো আমি মানে এতিয়া, মানে কি যদি মানে মেডিসিন কিনব নো ডক্টরটা দেখাই কি লাভ আছে, মানে তেনেকুয়া অবস্থা হয়ে আছে আমার কি কারণত। নিশ্চয়ই আসলে তেওঁলোকৰ সমস্যাসমূহৰ কথা ইতিমধ্যে উল্লেখ কৰিছে, যে তেওঁলোকে প্ৰতিটো কথাই উল্লেখ কৰিছে যে তেওঁলোকৰ দাবীসমূহ প্ৰায় 14,000 শিক্ষক আছে তেওঁলোকৰ। আৰু কথা পাতিবলৈ চেষ্টা কৰিম, আপোনাৰ কাষলৈ আহিছোঁ। আপোনালোকে কেইবাবাৰো চৰকাৰৰ সৈতে আপোনালোকে বৈঠকত বহিছে যে আপোনালোকৰ চাকৰি নিয়মীয়াকৰণ কৰিব লাগে, তাৰ সমান্তৰালভাৱে আপোনালোকে দৰমহা বৃদ্ধিৰো আপোনালোকৰ এটা দাবী আছে, কিন্তু আজিকোপতি সমস্যাটো সমাধান নোহোৱাৰ কাৰণ মূল কাৰণটো কি বুলি ভাবে? এইটো চৰকাৰৰ এটা কুটিল ৰাজনীতি বুলি আমি ভাবি আছোঁ। যিটো সময়ত আমি আজি 19 বছৰ চাকৰি কৰিলোঁ, তেখেতসকলক বিভিন্ন সময়ত আমি ডিমাণ্ড দি আহিছোঁ। ইভেন আমাৰ যোৱা 23ৰ 10 ছেপ্টেম্বৰ তাৰিখে আমাৰ সময়সীমা উকলি গ'ল, সেই সময়ত ডিৰেক্টৰ অফিচৰ পৰা আমাক নিয়মীয়াকৰণ কৰা এটা ফাইলো প্ৰস্তুত কৰিলে, সেই ফাইলটো মুখ্যমন্ত্ৰী মহোদয়লৈ গ'লে, কিন্তু তেখেতে সেই ফাইলটোত কোনো ধৰণৰ নোট নিলিখিলে আৰু সেই ফাইলটোক কোনো ধৰণৰ মানে নেগলেক্ট কৰি তেখেতসকলে কি কৰিলে, আকৌ ৰবিবাৰৰ দিন এটাত সাত দিন গেপ ৰাখি আমাক নটিফিকেশ্যন এখন উলিয়াই দিলে, তাত এক্সটেনশ্যন বুলি লিখি দিছে ছেম চেলাৰি। এতিয়া আমাৰ কথা হ'ল কি, চৰকাৰে এই কুটিল ৰাজনীতিৰ পৰা আচলতে আঁতৰিব লাগে, কাৰণ আজিৰ তাৰিখত যদি আমি বিচাৰোঁ এই শিক্ষকৰ দৰে পবিত্ৰ বৃত্তিত থাকি আমি এই আন্দোলন কাৰ্যসূচী ল'বতো আমাৰ কাৰণে খুব দুখজনক আৰু লজ্জাজনক কথা। কথাটো হ'ল কি, আজিৰ তাৰিখত আপুনি যদি চাই কোনো মন্ত্ৰী বা কোনো MLAৰ ঘৰত শিক্ষকতা কৰা চাকৰি নাই, তেখেতসকলৰ ল'ৰা ছোৱালী শিক্ষকতা নকৰে। গতিকে আমি তেখেতসকলৰ ল'ৰা ছোৱালীক পঢ়াই ভাল মানুহ কৰিছোঁ, আমাৰ দৰে শিক্ষকে আমি কৰিছোঁ, গতিকে আমাৰ কথা বিনা চৰ্তে আমাক চাকৰি নিয়মীয়াকৰণ কৰিব লাগে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু তেওঁলোকে প্ৰতিটো কথা তেওঁলোকে উল্লেখ কৰিছে আৰু এই দাবীৰে, চাকৰিৰ নিয়মীয়াকৰণৰ দাবীৰে তেওঁলোকে তিনিদিনীয়াকৈ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে। আজি প্ৰথমটো দিন আৰু দুটাকৈ দিনত তেওঁলোকে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিব আৰু তেওঁলোকৰ মূল দাবীসমূহ যিকোনো প্ৰকাৰে আচলতে তেওঁলোকে পূৰণ কৰাৰ চেষ্টা কৰিব। ৰাজ্য চৰকাৰৰ সৈতে বৈঠক বাৰে বাৰে হৈছে, তাৰপিছতো ৰাজ্য চৰকাৰ তেওঁলোকৰ সমস্যাসমূহ শুনা নাই আৰু তেওঁলোকে 60 বছৰলৈকে চাকৰি ম্যাদ বৃদ্ধিৰ দাবী কৰিছে, কিন্তু চৰকাৰে পুনৰ 2026 চনৰ 31 মাৰ্চলৈকে তেওঁলোকৰ চাকৰি ম্যাদ বৃদ্ধি কৰিছে। তেওঁলোকে 3 বছৰ চাকৰি ম্যাদ বৃদ্ধি হোৱাৰ আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।